তাৰপিছত অজস্র দি আছে আপোনাৰ কেস মামলা দুবাৰ ইয়াত আমি হাজিৰ হলোঁ। তাৰপিছত যোৱা এই 15 তাৰিখে কমিশনাৰ হ'ব ভালদৰে এটা নেপাতিব পিছত পাতিব সেইবোৰ 15 তাৰিখে আকৌ কেছ আছিল সেইটো তাৰ আগত দুবাৰ হাজিৰ হোৱাৰ পিছত আকৌ ভাবিলোঁ যে নহয় এছ পি কৰি লৈ আহোঁ লৈ আহি এবাৰ হাজিৰ হ'ম। কি হ'ল সেইদিনা 15 তাৰিখে মিটিঙো দিলোঁ আমাৰ অফিচত তাত প্ৰকাণ্ড ৰ'দ এনেকুৱা সন্মুখত লৈ এনেকৈ চাই পেলাই কৰি আছোঁ মই কোনোবা কোনোবাই কাপোৰ আনি দিছে কিবা দিব মই নালাগে সেইটো পাৰিম মই। তাৰপিছত এছ পি টোৱাই আহিলে পুৱা পূৰা এ চিত ফ্লাইটততো এ চি থাকে তেওঁ এ চিত আহিলে এ চিত থাকি আকৌ চিধা এইটো নেযায় বৰষুণ।